ব্ৰেকিং নিউজ বুকাজনৰ ডিলাৰ 14 কোটি টকা ড্ৰাগছ জব্দ দুই খবৰাকাৰীৰ পৰা 2 কেজি জব্দ ড্ৰাগছ 152টা সাবুনৰ বাকচত আনিছিলে ড্ৰাগছখিনি ডিলাইট আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে 14 কোটি টকা ড্ৰাগছ ডিলাই 12 মাইল চলা আৰক্ষীৰ অভিযানত জব্দ হৈছে ড্ৰাগছখিনি ডিমাপুৰৰ পৰা অহা এখন বাহনৰ পৰা জব্দ কৰা হ'ল এই বৃহৎ পৰিমাণৰ ড্ৰাগছখিনি ধৃত দুটা লাহান মা ষ্টেফেন আৰু বক্কু বাইপক আৰু মুঠত মানকাছৰলে পুৰপুৰি সম্প্ৰচাৰ আপোনালোকক লৈ গৈছো ভাৰত বাংলাদেশ সীমান্ত পৰিদৰ্শনৰ বাবে ইতিমধ্যে তাত উপস্থিত হৈছে গৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আমি পুৰপুৰি সম্প্ৰচাৰৰ বাবে আপোনালোকক লৈ গৈছো বৰ্তমান মানকাছৰলৈ য'ত আজি পুৱাৰ পৰা দেখিবলৈ পোৱা গৈছে যে নিৰাপত্তাৰক্ষীয়ে বেচনি গঢ়ি তোলা হৈছে আৰু ভাৰত বাংলাদেশ সীমান্ত আৰক্ষী চকী পৰিদৰ্শন কৰাৰ লগতে বি এছ এফৰ বিষয়াসকলৰ সৈতে মিলিত হ'ব এই মুঠত শ্বাহজাহান আলী আছে আমাৰ সৈতে শ্বাহজাহান আমি আপোনাৰ পৰা জানিব বিচাৰিছো কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী ইতিমধ্যে গৈ উপস্থিত হৈছে গৈ মানকাছৰত শ্বাহজাহান হয় স্মৃতি ক'ব লাগিব যে মানকাছৰত কিন্তু ইতিমধ্যে এটা হেলিকপ্টাৰ আহিছে মা কামাখ্যা যে হেলিপেড আছে হেলিপেডত কিন্তু জানিব পৰা মতে যে ৰঞ্জিত দাস আছে ৰঞ্জিত দাস কিন্তু ইতিমধ্যে আহি পাইছে হেলিপেডত অলপ পিছতে কিন্তু অমিত শ্বাহ ডাঙৰীয়া যে হেলিকপ্টাৰ কিন্তু অলপ পিছতে কিন্তু মা কামাখ্যাৰ কিন্তু হেলিপেডত আহি উপস্থিত হ'ব বুলি জানিব পৰা গৈছে তাৰপিছত কিন্তু পোনে পোনে যি কামক যি শ্বাহপাৰা যি বৰ্ডাৰ আছে ভাৰত বাংলা সীমান্ত সীমান্তত কিন্তু আহি উপস্থিত হ'ব ইয়াৰ পিছত কিন্তু অলপ সময় যি অলপ সময় জিৰণি ল'ব ভাৰত বাংলা সীমান্ত পৰিদৰ্শন কৰিব ভিউ ল'ব যে ক'ত কি হৈ আছে আচলতে যি কাইটা তাৰ আছে কাইটা তাৰ 22 কিলোমিটাৰৰ পিছত যি উন্মুক্ত এৰিয়া আছে নদী কাষৰীয়া অঞ্চল এই কাষৰীয়া অঞ্চল অলপ ভিউ ল'ব ভিউ লৈ কিন্তু বি অ' পি যি মানকাছৰ আছে মানকাছৰত গৈ বি এছ এফৰ সেনা বাহিনী আৰু জিলা প্ৰশাসনৰ লগত এক আলোচনাত মিলিত হ'ব বুলি জানিব পৰা গৈছে স্মিতা নিশ্চয়কৈ বিষয়াসকলে উপস্থিত আছে আমি তেওঁলোকৰ পৰা যদি এই মুহূৰ্তত আপুনি কিছু প্ৰতিক্ৰিয়া এই মুহূৰ্তত ল'ব পাৰে যে আৰু কিমান সময় পিছত তেওঁ আহি উপস্থিত হ'বহি বা তাত কিমান সময় তেওঁ সেই স্থান পৰিভ্ৰমণ কৰিব বা পৰিদৰ্শন কৰিব হয় মোৰ লগত বিষয়া আছে মই বিষয়াতে পোনে পোনে জানিবলৈ যত্ন কৰিম হয় ছাৰ কি আৰু কিমান সময় আহিব কিমান সময় লাগিব এতিয়া আমি জনাব নোৱাৰিম আমাৰ এতিয়ালৈকে একো ইনফৰ্মেশ্যন অহা নাই বি এছ এফৰ ফালৰ পৰা বি এছ এফৰ ফালৰ পৰা যেতিয়া ইনফৰ্মেশ্যন আহে তেতিয়াহে আমি গম পাম ক'ত ক'ত যাব কি কি কৰিব এইটো তেনেকৈ একো প্লেনিং হোৱা নাই ছাৰ যেতিয়া লেণ্ড কৰিব লেণ্ড কৰাৰ পিছত হয়তো ভিউ পইণ্টত আহিব তাৰপিছত মানকাছৰ বি অ' পিত তেখেতে বি এছ এফৰ শীৰ্ষ বিষয়াৰ সৈতে অকণমান আলাপ কৰিব যিহেতু উন্মুক্ত এৰিয়া আছে নদী কাষৰীয়া অঞ্চল আৰু 22 কিলোমিটাৰ ই আছে কাইটা তাৰ আছে এইসকল মিলি এক আলোচনা মিলি যাব যিহেতু দীৰ্ঘদিনৰ পৰা গৰু বেপাৰ চলি আছিলে এইখন জিলাত নিশ্চয়কৈ যিহেতু কেন্দ্ৰীয় মন্ত্ৰী ডাঙৰীয়া আহিব লগত মুখ্যমন্ত্ৰী ডাঙৰীয়া আহিব নিশ্চয়কৈ আমাৰ জিলাখনৰ কিবা পজিটিভ কথাই নিশ্চয় ডিছকাশ্যন হ'ব হয় ৰশ্মিতা নিশ্চয়তো কৈ ক'ব লাগিব যে এটা কথা যে ভাৰত বাংলা সীমান্ত আছে সীমান্ত পৰিদৰ্শন কৰাৰ পিছত যে বি অ' পি আছে বি অ' পিত গৈ এক বৈঠকত মিলিত হৈ কিন্তু যি নদী কাষৰীয়া অঞ্চল ভাৰত বাংলা সীমান্ত আৰু কাইটা তাৰ আছে বিশেষকৈ এই কাইটা তাৰক কিন্তু যে বেৰ দীৰ্ঘদিনৰ পৰা দেখা গৈছে যে ড্ৰাগছ স্মাগলাৰ কেটেল স্মাগলাৰসকলে কিন্তু কাইটা তাৰৰ বেৰ কাটি কিন্তু ভাৰতৰ পৰা বাংলাদেশলৈ গৌ পাৰ কৰা পৰিলক্ষিত হৈছে সেইকাৰণে কিন্তু যি গৃহমন্ত্ৰী ভ্ৰমণ মানকাছৰত এই ভ্ৰমণ কিন্তু অতি গুৰুত্বপূৰ্ণ ভ্ৰমণ এই ভ্ৰমণত কিন্তু কেইবাটাও গুৰুত্বপূৰ্ণ আলোচনা বৈঠকত আলোচনা হ'ব বুলি জানিব পৰা গৈছে কিয়নো এই গৌ বেপাৰটো বন্ধ হোৱাৰ সম্ভাৱনা অতি কঠোৰ কৰিছে এইকাৰণে যে এই গৌ বেপাৰ যোনটো কৰিব নোৱাৰে ভাৰতৰ মানুহ যেন বাংলাদেশলৈ গৌ ব্যৱসায় যেন কৰিব নোৱাৰে সেইকাৰণে কিন্তু এক আলোচনাত মিলিত হ'ব ৰশ্মিতা মই কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাম সামগ্ৰিক দৃশ্য ইয়াৰ পৰা কিন্তু যি এটা ঘৰ বনাইছে বি এছ এফৰ ঘৰৰ পৰা কিন্তু যি গৃহমন্ত্ৰী ডাঙৰীয়া অমিত শ্বাহ ডাঙৰীয়া কিন্তু ইয়াৰ পৰা কিন্তু যি ভাৰত বাংলা সীমান্তৰ যি বাংলাদেশৰ যি চৌপাশে কিন্তু ইয়াৰ পৰা কিন্তু পৰিদৰ্শন কৰিব ইয়াতে উঠি কিন্তু কিছু সময় কিন্তু 10 মিনিটমান ইয়াতে পৰিদৰ্শন কৰিব বুলি জানিব পৰা গৈছে এইফালে কিন্তু তলত দেখা গৈছে মই কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাম পোনপটীয়া সম্প্ৰচাৰ যোগে নিউজ 18 দৰ্শকসকলক ইয়াতে কিন্তু জানিব পৰা মতে 10 মিনিট সময় কিন্তু ইয়াতে অলপ বহি অলপ কথোপকথন কৰিব বুলি জানিব পৰা গৈছে বি এছ এফৰ সৈতে মই নিউজ 18 দৰ্শকক দেখুৱাম কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাম এইফালে কিন্তু ইতিমধ্যে কিন্তু আৰক্ষীৰ শীৰ্ষ বিষয়াসকলে কিন্তু ইয়াতে আহি উপস্থিত হৈছে উপস্থিত হৈ কিন্তু নিৰাপত্তা যি বেষ্টনী নিৰাপত্তা বেষ্টনী কিন্তু গঢ়ি তোলা পৰিলক্ষিত হৈছে ৰশ্মিতা উন্মুক্ত যিসমূহ স্থান আছে সেইসমূহ পৰিদৰ্শন কৰাৰ সম্ভাৱনা আছে আজি
নাই নাই যেহেতু উন্মুক্ত যাব ঠাই আছে ঠাইবোৰ কিন্তু ব্ৰহ্মপুত্ৰ হয় ব্ৰহ্মপুত্ৰ ইয়াৰ পৰা আকৌ বাইছ কিলোমিটাৰ দূৰত নাযাব ইয়াৰ পৰা বিঅ'পি মানকাচৰ যাব বিঅ'পি মানকাচৰত কেইবাটাও আলোচনা প্ৰশাসনৰ লগত কেইবাটাও আলোচনাত মিলি যাব মিলিত হৈ কিন্তু পোনে পোনে গুৱাহাটীলৈ ৰাওনা দিব ৰশ্মিতা নিশ্চয় কৈছা আছা ধন্যবাদ জনাইছো আপোনালৈ আৰু কেইটামান মুহূৰ্তৰ পিছতেই মানকাচৰত উপস্থিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী আৰু ইতিমধ্যেই যি অনুপ্ৰৱেশকাৰী বা যেনেধৰণৰ গৰু চোৰাং কাৰবাৰ চলি থাকে সেইসমূহ যেনেধৰণে আচলতে উন্মুক্ত বা তেনেধৰণে চলি থকা পৰিলক্ষিত হৈছে আৰু সেইসমূহ স্থানলৈ আজি নাযায় যদিও কাইটিয়াতাৰৰ এই অঞ্চল সেইসমূহ তেওঁ ভ্ৰমণ কৰিব আৰু তাৰপিছতেই মানকাচৰ পৰা তেওঁ তামোলপুৰলৈ বুলি ৰাওনা হ'ব আৰু ইতিমধ্যে আমি জনাইছোঁ যে বাংলাদেশ সীমান্তত যি মানকাচাৰ বা ভাৰত বাংলাদেশ সীমান্ত পৰিদৰ্শন কৰিব সমান্তৰালভাৱে বি এছ এফৰ যিসকল বিষয়ববী আছে তেওঁলোকৰ সৈতে এখন বৈঠকত মিলিত হৈ এই দীৰ্ঘদিনীয়া যি সমস্যা সেই সমাধানৰ ক্ষেত্ৰত এক ফলপ্ৰসূ দিশত আগবাঢ়িব বুলি আশা কৰা হৈছে পৌৰসভাৰ কাউন্সিলৰ দৰমহা 5,000 পৰা 10,000 টকালৈ বৃদ্ধি কৰা হ'ব আগষ্ট মাহৰ পৰা বৰ্ধিত হাৰত হ'ব দৰমহা ইয়াৰ বাবে বিধানসভাত অনুমোদন ল'ব লাগিব কলাক্ষেত্ৰত অনুষ্ঠিত বিজেপিৰ অসম প্ৰদেশৰ পৌৰসভাৰ নৱনিৰ্বাচিত ৱাৰ্ড সদস্যসকলৰ অভিনন্দন অনুষ্ঠানত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই জনাইছো পৌৰসভাৰ কাউন্সিলৰ দৰমহা 5,000 টকাৰ পৰা 10,000 টকালৈ বৃদ্ধি কৰা হ'ব আগষ্ট মাহৰ পৰা বৰ্ধিত হাৰত আৰু এই মুহূৰ্তত জনাইছো যে মানকাচত উপস্থিত হৈছেগৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ নাৰেংগীৰ আৰ্মি কেম্পৰ পৰা বিশেষ হেলিকপ্টাৰেৰে মানকাচত উপস্থিত হৈছেগৈ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ লগতে মানকাচত উপস্থিত হৈছেগৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা এই মুহূৰ্তত আমি জনাওঁ যে মানকাচত উপস্থিত হৈছেগৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ নাৰেংগীৰ আৰ্মি কেম্পৰ পৰা বিশেষ হেলিকপ্টাৰেৰে তেওঁ ইতিমধ্যে মানকাচত গৈ উপস্থিত হৈছেগৈ আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সংগ দিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মানকাচৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু ইতিমধ্যে আমি জনাইছোঁ যে মানকাচৰ আজি বি এছ এফৰ বিষয়াসকলৰ সৈতে জ্যেষ্ঠ বিষয়াসকলৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব য'ত কাটাতাৰৰ যি সমস্যা বা অনুপ্ৰৱেশকাৰীৰ সমস্যা আৰু সমান্তৰালভাৱে যি চোৰাং গৰু কাৰবাৰ চলি আছে বিগত সময়ছোৱাত সেইসমূহ ৰোধৰ বাবে কি কি ব্যৱস্থা গ্ৰহণ কৰিব পৰা যায় সেয়া সন্দৰ্ভত আলোচনাত মিলিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ লগত থাকিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা নাৰেংগী আৰ্মি কেম্পৰ পৰা ইতিমধ্যে তেওঁ ৰাওনা হৈছে আৰু মানকাচৰত গৈ উপস্থিত হৈছেগৈ আৰু সমান্তৰালভাৱে আমি জনাইছোঁ যে আজি দিনটোতে বহুকেইটা কাৰ্যসূচী আছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী ৰাতি আজি প্ৰথমটো দিনৰ অসমত কাৰ্যসূচী আৰম্ভ হ'ব মানকাচৰ পৰা আৰু মানকাচৰ সেই বৈঠকৰ পিছতে সেই অঞ্চল পৰিভ্ৰমণ কৰাৰ পিছতে তেওঁ আহিব তামোলপুৰলৈ পৰৱৰ্তী খবৰ আঁচনি ৰূপায়ণৰ নামত ধন নল'বলৈ পৌৰসভাৰ কাউন্সিলৰ সকিয়নী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৱাহাটী উন্নয়নৰ মন্ত্ৰী অশোক সিংঘালকো ধনৰ প্ৰয়োজন নাই মোকো ধনৰ প্ৰয়োজন নাই গুৱাহাটীৰ ওখ ওখ অট্টালিকাবোৰ অশোক সিংঘালৰ বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে সেয়েহে আঁচনিৰ বাবে মন্ত্ৰীৰ নামত ধন নল'বলৈ সকিয়াই দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে এইটো স্কিম আহিব চিএমৰ তাতে 3% খৰচ কৰিব স্কিম নলব কিন্তু পইচা নিদিব স্কিম নলব পইচা নিদিব আমি কোনো এই কামবিলাক কৰাৰ কাৰণে আমাক নৰেন্দ্ৰ মোদীয়ে ইয়াত পঠোৱা আৰু অশোক সিংঘাল আৰু মোৰ পৰা এই কামটো নহয় কোনে কৰিব আমাক চিনি পোৱা বুলি আপোনালোকে ভাবা কিছুমান মানুহে গৈ এনেকুৱা কথা ক'ব তেওঁলোকে জানেই যে ডিগবৈৰ কাৰণে টকাখিনি আহিব দিছপুৰৰ ফাইলটো গৈছে এনিৱে টকাটো আহিবই সেইটোকে শুনি তেওঁলোকে ক'ব তই তোক 10 কোটি টকা ডিগবৈৰ ৱাটাৰ চাপ্লাইৰ কাৰণে পাব দিল্লীত 2% দিব লাগিব গুৱাহাটীত 2% দিব লাগিব তাক আমি জেলত ভৰাব লাগিব এই কামবিলাক অসমৰ পৰা আমি নোহোৱা কৰিব লাগিব আৰু অশোক সিংঘাল ডাঙৰীয়াক ভগৱানে ইমান দিছে আপোনালোকে খুজি ল'ব পাৰে তেওঁৰ পৰা আপোনালোকক তেওঁলোকে আপোনালোকৰ পৰা ল'ব নালাগে
সময় আছে এটা মৰ্নিং শ্ব'ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।